নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম অসম চৰকাৰৰ স্বয়ম আঁচনিৰ বিষয়ে মই স্বয়ম আঁচনিৰ ওপৰত আগতেও এটা ভিডিঅ' বনাইছো এই ভিডিঅ'টোত আপোনালোকে স্বয়ম আঁচনিৰ সম্পূৰ্ণ ডিটেইলছ পাব কি যোগ্যতা লাগিব কোড কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব সকলোবোৰ তথ্য তাত জনোৱা হৈছে যদি এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চোৱা নাই তেনেহলে আই বাটন অপচনত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব এই আঁচনিখনৰ ক্ষেত্ৰত মই বহুতো কনফিউজন থকা দেখিবলৈ পাইছো কোড কেনেকৈ এপ্লাই কৰিব এপ্লাই কেনেদৰে কৰিব এবোৰ ক্ষেত্ৰত আপোনালোকক বহুতো কনফিউজন থকা মই দেখিবলৈ পাইছো সেয়ে আজিৰ ভিডিঅ'ত গোটেইখিনি কনফিউজন দূৰ কৰিবলৈ চেষ্টা কৰিম লগতে কেনেদৰে আপোনালোকে অনলাইন এপ্লাই কৰিব সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব লগতে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিঅ'ৰ লেটেষ্ট নটিফিকেশন পাবলৈ আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰো এতিয়া আইছো আমি কেনেকৈ এই আঁচনিখনৰ কাৰণে অনলাইন আবেদন কৰিম প্ৰথমতে আপোনালোকে স্বয়ম আঁচনিৰ অফিচিয়েল যেটো ওয়েবসাইট আছে swayam.in এই ওয়েবসাইটটোলৈ আপোনালোকে যাব লাগিব এই ওয়েবসাইটটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ওয়েবসাইটটো এক্সেছ কৰি ল'ব পাৰিব ওয়েবসাইটটো ওপেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন পেজ দেখিবলৈ পাব ইয়াতে আপোনালোকে লগইন অপচন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে তললৈকে আহিব আৰু নিউ ৰেজিষ্ট্ৰেচন এই নিউ ৰেজিষ্ট্ৰেচন অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন পেজ দেখিবলৈ পাব ইয়াত আপোনালোকে নিজৰ গ্ৰুপটোৰ নাম দিব লগতে এটা মোবাইল নম্বৰ দিব মোবাইল নম্বৰ দি আপোনালোকে জেনাৰেট ওটিপি অপচনটোত ক্লিক কৰিব জেনাৰেট ওটিপি অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে এখন পেজ দেখিবলৈ পাইছে ইয়াত আপোনালোকে যেটো মোবাইল নম্বৰ প্ৰভাইড কৰিব সেই মোবাইল নম্বৰটোত এটা ওটিপি যাব সেই ওটিপিটো আপোনালোকে ইয়াত টাইপ কৰি সাবমিট অপচনটোত ক্লিক কৰিব সাবমিট অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে এখন নতুন পেজ দেখিবলৈ পাইছে ইয়াতে ক্ৰিয়েট পাসওয়াৰ্ড বুলি অপচনটো দিয়া আছে ইয়াতে আপোনালোকে এটা পাসওয়াৰ্ড ক্ৰিয়েট কৰিব লাগিব এই পাসওয়াৰ্ডটো মিনিমাম 8টা ক্যাৰেক্টাৰৰ হ'ব লাগিব লগতে এটলিষ্ট এটা আপাৰ কেস এলফাবেট আৰু এটা লোয়াৰ কেস এলফাবেট থাকিব লাগিব আপোনাৰ এই পাসওয়াৰ্ডটোত এটা ডিজিট আৰু এটা স্পেশাল ক্যাৰেক্টাৰ থাকিব লাগিব মই আপোনালোকক ডেমো হিচাপে ইয়াত এটা পাসওয়াৰ্ড ক্ৰিয়েট কৰি দেখুৱাই দিছো পাসওয়াৰ্ডটো ক্ৰিয়েট হোৱাৰ পিছত আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰিব সাবমিট অপচনত ক্লিক কৰাৰ পিছত এনেকুৱা এখন পেজ দেখিবলৈ পাব গ্ৰেট ইউ হেভ সাকসেসফুলি ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ টু লগইন এই যেটো লগইন অপচন আছে এই লগইন অপচনত আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে পুনৰ সেই লগইন পেজখন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে প্ৰথমতে দেখিবলৈ পাইছে আই এম গ্ৰুপ এই অপচনটো গ্ৰুপ হিচাপে থাকিবলৈ দিব তাৰ পিছত আপোনাৰ মোবাইল নম্বৰটো দিব আৰু আপোনালোকে যেটো পাসওয়াৰ্ড ক্ৰিয়েট কৰিছিলে সেই পাসওয়াৰ্ডটো ইয়াত টাইপ কৰিব ইয়াতে ক্যাপচাখিনি দিব তাৰ পিছত আপোনালোকে লগইন অপচনটোত ক্লিক কৰিব লগইন অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন পেজ দেখিবলৈ পাব ইয়াতে দুটা অপচন আছে প্ৰফাইল আৰু এপ্লিকেশন প্ৰথমতে আমি প্ৰফাইলটো সেটআপ কৰি ল'ব লাগিব প্ৰফাইলটো সেট কৰাৰ কাৰণে ইয়াতে আপোনালোকে ৰাইট সাইডে এটা এডিট অপচন দেখিবলৈ পাইছে এই অপচনটোত আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে গ্ৰুপ প্ৰফাইল পেজখন দেখিবলৈ পাইছে ইয়াতে গ্ৰুপৰ বেসিক ডিটেইলছখিনি আপোনালোকে দিব লাগিব প্ৰথমতে আছে আপোনালোকৰ গ্ৰুপ নেম ইয়াতে আপোনালোকৰ গ্ৰুপটোৰ নাম দিব লাগিব মোবাইল নম্বৰ দিব লাগিব গ্ৰুপৰ ইমেইল থাকিলে দিব লাগিব গ্ৰুপৰ ডিস্ট্ৰিক্ট সিলেক্ট কৰিব ইয়াৰ পৰা এই অপচনটোত গ্ৰুপৰ এড্ৰেছ দিব এই অপচনটোত আপোনালোকে পিন কোড দিব তাৰ পিছত আপোনালোকে গ্ৰুপৰ বেংক একাউন্ট নম্বৰটো ইয়াত দিব ইয়াতে আপোনালোকে বেংক একাউন্ট নম্বৰটো কনফাৰ্ম কৰিব তলত আপোনালোকে আইএফএসসি কোডটো দিব তাৰ পিছত আপোনালোকে গ্ৰুপ বেংক পাসবুক যিখন আছে সেইখন ইয়াতে ব্ৰাউজ কৰি কিনে আপলোড কৰিব মনত ৰাখিব আপোনালোকৰ ডকুমেন্টছখন পিডিএফ ফাইলত হ'ব লাগিব আৰু ম্যাক্সিমাম 1 MB ৰ ভিতৰত আপোনাৰ পিডিএফ ফাইলখন হ'ব পাৰিব তাৰ পিছত ইয়াতে আপোনালোকে গ্ৰুপৰ ৰেজিষ্ট্ৰেচন ফৰ্মখন আপলোড কৰিব লাগিব ব্ৰাউজ অপচনত গৈ তলত আপোনালোকে দেখিবলৈ পাইছে বকিজাই সাৰ্টিফিকেট ফ্ৰম এছজিও সাৰ্কেল অৰ ডিসি অফিস ইয়াতে এখন আপোনালোকক বকিজাই সাৰ্টিফিকেট লাগিব সেইখন আপোনালোকে এছজিও সাৰ্কেল অফিস নতুবা ডিসি অফিসৰ পৰা উলিয়াই ল'ব পাৰিব সেইখন প্ৰথমতে আপোনালোকে উলিয়াই লওক তাৰ পিছত আপোনালোকে সেইখন পিডিএফত কনভাৰ্ট কৰি কিনি ইয়াত আপলোড কৰিব লাগিব তাৰ পিছত যদি আপোনালোকৰ আৰু অন্য কোনো ডকুমেন্ট আছে তেনেহলে আপোনালোকে ইয়াত ডকুমেন্টৰ নাম লিখি ইয়াতে আপোনালোকে ডকুমেন্টটো আপলোড কৰিব তাৰ পিছত আপোনালোকে সেলফ ডিক্লেৰেচন এখন ইয়াত আপলোড কৰিব লাগিব তাৰ পিছত আপোনালোকে তললৈ আহি সেভ বেসিক ডিটেইলছ এই অপচনটোত আপোনালোকে ক্লিক কৰিব সেভ ডিটেইল অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে এড মেম্বাৰ বুলি এটা অপচন দেখিবলৈ পাব এই এড মেম্বাৰ অপচনটোত গৈ আপোনালোকে মেম্বাৰখিনি এড কৰিব পাৰিব ঠিক আছে ইয়াতে আমি মেম্বাৰ ডিটেইলছৰ যিখন ফৰ্ম আছে এইখন দেখিবলৈ পাইছো প্ৰথমতে আমি মেম্বাৰ 1 আমি টাইপ কৰিম মেম্বাৰজনৰ নাম জেন্ডাৰ ডেট অফ বাৰ্থ মোবাইল নম্বৰ এড্ৰেছ ইমেইল আইডি পিন কোড তাৰ পিছত ইয়াত আমি একাডেমিক কোৱালিফিকেশন সিলেক্ট কৰিম আৰু ইয়াতে আমি ডকুমেন্টখন আপলোড কৰিম এই অপচনত গৈ আমি ডকুমেন্টখন আপলোড কৰিম তাৰ পিছত আপোনাৰ প্ৰুফ অফ আইডেন্টিটি দিম
আপোনালোকে ইয়াত যিকেইটা অপচন আছে তাৰ পৰা আপোনালোকে প্ৰুফ অফ আইডেন্টিটি দিব পাৰে আৰু ইয়াত ডকুমেন্টখন আপলোড কৰিম তলত আপোনালোকৰ বেংকৰ ইন্ডিভিজুৱেল বেংক একাউন্টৰ নম্বৰ দিব তাৰ পিছত আপোনালোকে কনফাৰ্ম কৰিব আইএফএসসি কোড দিব তাৰ পিছত ইয়াতে আপোনালোকৰ বেংকৰ পাসবুকখন ইয়াত আপলোড কৰিব ঠিক আছে তাৰ পিছত আমি বাকি এটা মেম্বাৰ এড কৰিবৰ কাৰণে আকৌ এড মেম্বাৰ অপচনটোলৈ যাম এনেদৰে আমি গোটেইখিনি প্ৰসেস গোটেইকেইজন মেম্বাৰক ইয়াত আমি এড কৰিব লাগিব তাৰ পিছত আমি সেভ মেম্বাৰ ডিটেইলছ এই অপচনটোত ক্লিক কৰিম গোটেইখিনি মেম্বাৰ এড হোৱাৰ পিছত আমি ফাইনালি সেভ মেম্বাৰ ডিটেইলছ এই অপচনটোত আমি ক্লিক কৰিম এতিয়া আমাৰ প্ৰফাইল সেকশনটো কমপ্লিট হৈছে তাৰ পিছত আমি এপ্লিকেশন সেকশনটোলৈ আহিম আমি এপ্লিকেশন অপচনটোত ক্লিক কৰিম এতিয়া আপোনালোকে এপ্লিকেশনখন দেখিবলৈ পাইছে ইয়াতে ওপৰত আপোনাৰ গ্ৰুপৰ নাম থাকিব তললৈ আহিলে আপোনালোকে দেখিবলৈ পাব যিকেজন মেম্বাৰৰ নাম আপোনালোকে ইতিমধ্যে এন্টাৰ কৰিছে সকলোৰে নাম আপোনালোকে ইয়াত দেখিবলৈ পাব লগতে আপোনালোকে ইয়াত ডকুমেন্টছবোৰ এই অপচনটোত গৈ ভিউ কৰিব পাৰিব তলত আপোনালোকে দেখিবলৈ পাইছে বিজনেস ইনফৰমেশন ব্যৱসায়ৰ তথ্য আপোনালোকে ইয়াত দিব লাগিব আপোনালোকে কি ব্যৱসায় কৰি আছে আপোনালোকে স্বত্বাধিকাৰী কৰি আছে অংশীদাৰী কৰি আছে প্ৰাইভেট লিমিটেড কোম্পানী বা আন কোনো তাৰ পিছত আহিছে কারেন্ট বৰ্তমানৰ ব্যৱসায়ৰ ঠিকনা যদি আপোনালোকে বৰ্তমান ব্যৱসায় কি কৰিব বিচাৰে বা কি কৰিছে তাৰে সম্পূৰ্ণ ঠিকনাখিনি আপোনালোকে দিব লাগিব ইয়াতে আছে বিজনেস এক্টিভিটি ব্যৱসায়িক ক্ৰিয়াকলাপ আৰু যদি আপোনালোকে বৰ্তমান কিবা বিজনেস কৰি আছে ইয়াতে আপোনালোকে নামটো দিব পাৰে আৰু যদি কিবা বিজনেসৰ আপোনালোকে প্ৰস্তাৱ লৈ থৈছে যে আপোনালোকে এইখিনি টকাৰে এইখিনি বিজনেস কৰিব গতিকে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে প্ৰপ'জ যেটো অপচন আছে প্ৰস্তাৱ যেটো অপচন আছে ইয়াত আপোনালোকৰ বিজনেসৰ বিজনেস এক্টিভিটিৰ ইনফৰমেশনখিনি আপোনালোকে ইয়াত দিব লাগিব ইয়াতে আপোনালোকে আৰম্ভণিৰ তাৰিখ দিব আৰু আপোনালোকৰ গ্ৰুপটো পঞ্জীকৃত বা ৰেজিষ্টাৰ্ড হয় নে নহয় হেতু আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনালোকে পঞ্জীয়ন নম্বৰ যদি আপোনালোকৰ পঞ্জীকৃত হয় তেনেহলে পঞ্জীয়ন নম্বৰ দিব লাগিব আৰু ইয়াত আপোনালোকে কোন আইনৰ অধীনত পঞ্জীকৃত হৈছে দা এক্ট আন্ডাৰ হুইচ ৰেজিষ্টাৰ্ড সেই এক্টখনৰ বিষয় ইয়াত আপোনালোকে উল্লেখ কৰিব লাগিব তলত আপোনালোকে ৰেজিষ্টাৰ্ড অফিস এড্ৰেছ যেটো আপোনাৰ ৰেজিষ্ট্ৰেচনত যেটো এড্ৰেছ দিয়া আছিল হেতু আপোনালোকে ইয়াত দিব লাগিব তাৰ পিছত শেষত আহিছো ডিক্লেৰেচনলৈ এই বক্সটো আপোনালোকে চেক কৰিব তাৰ পিছত আপোনালোকে সেভ কৰি সাবমিট কৰি দিব ঠিক আছে সাবমিট কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশন ফৰ্মখন আপোনালোকে ইয়াত দেখিবলৈ পাব ইয়াত আপোনালোকৰ নাম ক্ৰমিক নম্বৰ গোটেইখিনি ডিটেইলছ যিখিনি আপোনালোকে ফিলআপ কৰিছে গোটেইখিনি আপোনালোকে ইয়াত দেখিবলৈ পাব এপ্লিকেশনখনৰ তললৈকে আহিব তলত আপোনালোকে এটা অপচন দেখিবলৈ পাব ডাউনলোড এপ্লিকেশন ফৰ্ম ক্লিক হিয়াৰ টু ডাউনলোড এপ্লিকেশন ফৰ্ম এই এপ্লিকেশন ফৰ্মখন আপোনালোকে ডাউনলোড কৰিবলৈ এই অপচনটোত ক্লিক কৰিব এই অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ভিডিওটো ৰিলেটেড কিবা প্ৰশ্ন থাকিলে আপোনালোকে কমেন্ট বক্সত গৈ কমেন্ট কৰিব পাৰে মই আপোনালোকক যিমান পাৰো উত্তৰ দিবলৈ চেষ্টা কৰিম লগতে যদি ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হৈছে বুলি আপোনালোকে ভাবে তেনেহলে ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব লগতে আপোনালোকৰ বন্ধুবৰ্গৰ লগতো ভিডিওটো শেয়াৰ কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ